আমাৰ এতিয়া অনলাইন হৈছে, আগতে অফলাইন আছিলে, এতিয়া অনলাইন হৈছে। ওৰাং NPTR.in এইটো মানে ৱেবছাইটত গ'লে আপোনালোকে অনলাইনত বুক কৰিব পাৰিব, জীপ চাফাৰীও কৰিব পাৰিব, ইলিফেণ্ট চাফাৰীও বুক কৰিব পাৰিব। এতিয়া মানে দূৰৰে হওক ওচৰে হওক চবৰ কাৰণে মানে অসুবিধা হৈ গৈছে, মানে চবেই মানে বুক কৰিব পাৰিব। আমাৰ ইয়াত আহিলে মানে সেইটো সোনকালে হৈ যাব। নহয়, যিহেতু বৰ্তমান পৃথিৱীখনে ইণ্টাৰনেট হৈ গৈছে, মানুহ শুই থাকিলেও বহি থাকিলেও সকলো বস্তু আপুনি ইণ্টাৰনেটৰ জৰিয়তে আপুনি উপলব্ধ কৰিব পাৰে। গতিকে এইটো আশাৰ বতৰা, খুব ভাল খবৰ যে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ আপুনি জীপ চাফাৰী হওক, হাতী চাফাৰী হওক, বা যিকোনো সা সুবিধা আপুনি এতিয়া বা আমি এতিয়া ইণ্টাৰনেটৰ জৰিয়তে আমি বুক কৰিব পাৰিম। আমি ওৰাং অভয়াৰণ্যৰ আমি সোৱাদ ল'ব পাৰিম। গতিকে আমিও এই অঞ্চলৰ ৰাইজৰ হৈ আমি পৰ্যটকসকলক অনুৰোধ জনাইছোঁ যে আপোনালোকে আগতে যেতিয়া আহিছিলে অফলাইন আছিলে, বহু কষ্ট হৈছিলে, ভিৰ হৈছিলে, সমাগম হৈছিলে, টিকেট কাটিবলৈ অসুবিধা হৈছিলে দূৰ দূৰণিৰ পৰা আহোঁতে, এতিয়া আপোনালোকে ঘৰৰ পৰাই কৰিব পাৰিব।